নমস্কাৰ জনাইছোঁ পিয়ানিজৰ সমদৰ্শকক। এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিব ওলাইছোঁ। চৰকাৰ ইতিমধ্যে অৱসৰ বিনোদনত কোটি কোটি টকা খৰচ কৰি আছে। বৰ্তমান ধুবুৰী জিলাৰ গণকঞ্চত জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগ কেনেধৰণে চলিছে ইয়াৰ খবৰ মই আপোনালোকক দেখাম। এই খবৰটো দেখাৰ পিছত আপোনালোকে ভাবিবলৈ বাধ্য হ'ব যে চৰকাৰৰ আঁচনিসমূহ দৰাচলতে কিয় জহি খহি গৈছে। দুডাল বাঁহৰ ওপৰেৰে চলিছে গদাধৰ জলসিঞ্চন পানী যোগান। কোটি কোটি টকাৰ বৃহৎ আঁচনি, কিন্তু দুডাল বাঁহৰ ওপৰত নিৰ্ভৰ। চৰকাৰৰ টকা আছে ফিল্মফেয়াৰত খৰচ কৰিবলৈ, কিন্তু টকা নাই জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগত খৰচ কৰিবলৈ। আঁচনিটো হৈছে ধুবুৰী জিলাৰ গলকঞ্জ সমষ্টিৰ উজানপেটা গাঁৱত থকা গংগাধৰ জলসিঞ্চন আঁচনি। আঁচনিটোৰ ওপৰত নিৰ্ভৰ কৰিয়ে অঞ্চলটোৰ প্ৰায় শতাধিক খেতিয়কে ধান খেতি কৰিবলৈ আৰম্ভ কৰিছিল। কিন্তু আঁচনিটো মেৰামতিৰ নামত 2019-20 চনতে চৰকাৰে আবণ্টন দিয়া টকাৰ যি মেৰামতিৰ কাম হ'ল, সেয়াও সম্পূৰ্ণৰূপে ভেকভাওনাৰ লগতে একেবাৰে নিম্ন মানদণ্ডৰ কাম হৈছে বুলি ৰাইজে অভিযোগ কৰিছে। আঁচনিটো যিধৰণে পৰিকল্পনা কৰি সম্পূৰ্ণ কৰা হৈছিল তাৰ কাম এতিয়ালৈকে সম্পূৰ্ণ নহ'ল। আঁচনিটোৰ যি মূল তিনিডাল প্ৰকাণ্ড পাইপ, সেই পাইপ তিনিডালৰ দুডাল বাঁহৰ ওপৰত ওলমাই দি থোৱা হৈছে। বাঁহ ভাঙি কেতিয়া পানী যোগান বন্ধ হৈ পৰিব তাৰো নিশ্চয়তা নাই। ফলত গাঁঠিৰ ধন ভাঙি খেতি কৰা খেতিয়কে চৰম হতাশাত ঢুকিব লগা হৈছে। মেৰামতিৰ কামত নিম্ন মানদণ্ড হোৱাৰ বাবে স্থানীয় ৰাইজে কৰ্তৃপক্ষক জনোৱাৰ পিছতো গুৰুত্ব দিয়া নাই স্থানীয় কৰ্তৃপক্ষৰ লগতে ঠিকা লোৱা ঠিকাদাৰ আৰু জিলা প্ৰশাসনে। এতিয়া স্থানীয় ৰাইজে অভিযোগ আনিছে যে মেৰামতিৰ নামত যি নিম্ন মানদণ্ডৰ কাম হৈছে, সেয়া কামৰ বাবে তদন্ত কৰি বিহিত ব্যৱস্থা ল'ব লাগে বিভাগীয় কৰ্তৃপক্ষই। গোলগঞ্জ সমষ্টি, ধুবুৰী ডিষ্ট্ৰিক্টৰ গোলগঞ্জ সমষ্টিত এইটো এটা ডাঙৰ স্কিম চলি আছে, কিন্তু আমাৰ পৰিতাপৰ বিষয়ে, দুখৰ বিষয়ে এইটোৱে যে আমাৰ এছ অ' মহোদয়ে কামবিলাক চাই আছে, কৰি আছে, কিন্তু এই চাৰিটা তিনিটা পাইপ, পাঁচটা পাইপৰ ভিতৰত এতিয়া তিনিটা পাইপ দি আছে, কিন্তু পাইপখিনি বাঁহৰ ওপৰত ৰখোৱা আছে। এই বাঁহৰ ওপৰত ৰখোৱাৰ কাৰণে কেতিয়া যে ভাঙি যাব, ভৱিষ্যতে কেতিয়া যে ভাঙি যাব সেইটোতো ঠিক নাই। কিন্তু আমাৰ এই যিমান আমি খেতিয়কে খেতি ৰুইছোঁ বা খেতি কৰিবলৈ মানে বিচনবিলাক ঠিক কৰিছোঁ, কিন্তু এইবিলাকৰ নষ্ট হৈ যাব বুলি আমি দূৰ ভৱিষ্যতে গম পাই আছোঁ। আমি কিন্তু অলৰেডি এই আমাৰ ইঞ্জিনিয়াৰ মহোদয় আৰু এছ ডি অ' মহোদয়, তাৰপিছত আমাৰ এছ অ' এই বেপাৰী মহোদয়কো জনাইছোঁ যে এইখিনি কাম আপোনালোকে ভালকৈ কৰি দিয়ক, আৰু ভালকৈ কৰি দি নিদিলে এইটো ভাঙি যাব। সেইকাৰণে আমি অনুৰোধ জনাইছিলোঁ তেওঁলোকক, আমি ফটো পঠাইছিলোঁ হোৱাটছএপত, এছ ডি অ'ক ফটোও পঠাইছিলোঁ। তাৰপিছত এই নদীত যিখিনি বান দিছে এইখিনিও ঠিক হোৱা নাই, কিন্তু পানী কেতিয়াবা শুকি যাব, মানে বালু পৰিব, বলিব বন্ধ হৈ যাব। এনেদৰে ৰাজ্যৰ এতিয়া কৃষকসকলে চকু পানী টুকিব লগা হৈছে। কৃষি প্ৰধান ৰাজ্য অসমৰ কৃষকসকলৰ আজি এই দুৰ্দশা। এই খবৰটো দি মই নৱজ্যোতি কলিতাই বিদায় মাগিছোঁ। চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে।